আজিৰ সভাত আমাৰ মাজত উপস্থিত থকা যোৰহাট লোকসভা সমষ্টিৰ সংসদ সদস্য মোৰ ভাতৃপ্ৰতিম আৰু বহু দিনৰ পৰা অসমৰ ৰাজনীতিত আমি সমস্যাৰ আদান প্ৰদান কৰি সমাধানৰ বাবে কথা পাতি অহা শ্ৰী কামাখ্যা তাছা ডাঙৰীয়া আজি আমাৰ মাজত উপস্থিত ভাৰতীয় জনতা পাৰ্টিৰ ৰাজ্যিক সভাপতি মোৰ অগ্ৰজ ভাতৃস্বৰূপ সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়া আমাৰ মাজত উপস্থিত ৰাজ্যিক বিজেপিৰ সহকাৰী সাংগঠনিক সম্পাদক অজয় কোঁৱৰ ডাঙৰীয়া ভাৰতীয় জনতা পাৰ্টিৰ ৰাষ্ট্ৰীয় কিষাণ মৰ্চাৰ ৰাষ্ট্ৰীয় উপসভাপতি পালিত বৰা ডাঙৰীয়া বিধায়ক দিলীপ বৰা ডাঙৰীয়া যোৰহাট জিলা ভাৰতীয় জনতা পাৰ্টিৰ সভাপতি পৰেশ বৰদলৈ ডাঙৰীয়া প্ৰাক্তন বিধায়ক হিতেন গোস্বামী ডাঙৰীয়া হেমন্ত কলিতা ডাঙৰীয়া কুশল দুৱৰী ডাঙৰীয়া কিছুদিন আগতে ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰা সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন সাধাৰণ সম্পাদক তপন গগৈ ডাঙৰীয়াকে আদি কৰি মঞ্চত উপৱিষ্ট ভাৰতীয় জনতা পাৰ্টিৰ বিষয়ববীয়াসকল আই মাতৃসকল মোৰ অগ্ৰজসকল আৰু অতিকে মৰমৰ যুৱক যুৱতী বন্ধু বান্ধৱীসকল পোনপ্ৰথমে মই আপোনালোকক ধন্যবাদ আৰু কৃতজ্ঞতা যাচিছোঁ ভাৰতীয় জনতা পাৰ্টিৰ এজন সদস্য হিচাপে এই পুণ্যভূমি তিতাবৰলৈ আজি মই প্ৰথম আহিছোঁ ইয়াৰ আগতে মই কংগ্ৰেছ দলত থাকোঁতে তিতাবৰলৈ প্ৰায় 25 বাৰতকৈ বেছি সময় আহিছোঁ কংগ্ৰেছৰ ভাল দিনতো আহিছোঁ আৰু বেছি ভাল দিনতো আহিছোঁ কিন্তু ইমান মানুহ মই কংগ্ৰেছৰ সভাত কেতিয়াও দেখা নাছিলোঁ আজি আপোনালোকে যি ধৰণে ইয়াত উপস্থিত হৈছে তাৰ পৰা মই নিশ্চিত যে 2016 চনত ইয়াতে কংগ্ৰেছ দল পুলিয়ে পোঘালিয়ে ইয়াৰ পৰা উঠি যাব আৰু ইয়াতে ভাৰতীয় জনতা পাৰ্টিয়ে বিধায়ক জিকিব ভাৰতীয় জনতা পাৰ্টিয়ে তিতাবৰৰ উন্নয়নৰ এটা নতুন ইতিহাস ৰচনা কৰিব শ্ৰদ্ধা ৰাইজ মই অতি দুখিত যে আজি আমি ইয়াতে এখন সভা পাতিছিলো বিজেপি দলত যোগদান কৰাৰ পিছত মোৰ ভাতৃ আমাৰ আটাইৰে শ্ৰদ্ধাৰ সংসদ সদস্য কামাখ্যা তাছা ডাঙৰীয়াই মোক এদিন কৈছিলে যে হিমন্ত দা এদিন আমি তিতাবৰলৈ যাম তাতে আমাৰ কৰ্মকৰ্তাসকল আছে অলপমান সকলো গোট খাব আপুনি মাত এষাৰ দি আহিব আমি ভাবিছিলোঁ যে ইয়ালৈকে আহিম মাত এষাৰ দিম আৰু আমি গুচি যাম দিনটো ঠিক হ'ল 4 তাৰিখ আমি ইয়াত আহিম বুলি ভাবিলোঁ মাত্ৰ কংগ্ৰেছ দলৰ তৰফৰ পৰা ইয়াত এটা নতুন যুদ্ধ আৰম্ভ হ'ল নহয় আমি কম্পিটিশ্যন কৰিম যদি কম্পিটিশ্যনে কৰিব লাগে সমানৰ সমানৰ লগতহে কম্পিটিশ্যন হ'ব আজি ইয়াতে কম্পিটিশ্যন কৰাৰ নামত কি কৰিলে যে সূতা বিলোৱা আৰম্ভ কৰিলে কম্পিটিশ্যন বিলোৱাৰ নামত ট্ৰেক্টৰ বিলোৱা আৰম্ভ কৰিলে মই আমাৰ যিসকল মন্ত্ৰী ইয়াতে আহিছে তেখেতসকলক বিনম্ৰতাৰে মই ক'ব খোজো যে আজি আমি তিতাবৰত আহিলোঁ আকৌ আমি বৰসভাত আহিম জালুকনিবাৰীত আহিম চবতে আহিম আপোনালোকে সূতা আমাক বিলাই থাকিব আৰু আমি ইয়াত সূতা লৈ থাকিম আপোনালোকে আকৌ আহিম অহা মাহৰ নৱেম্বৰত আকৌ আহিম আপোনালোকে সূতা বিলাব তিতাবৰ ৰাইজৰ উপকাৰ হ'ব আকৌ ডিচেম্বৰত আহিম আকৌ বিলাব এনেকেও যদি 15 বছৰ তৰুণ গগৈয়ে নকৰা কামখিনি এই 3 মাহত যদি আমি কিবাকৈ কৰাই দিব পাৰোঁ সেইটোতো বহুত যে তৰুণ গগৈ ডাঙৰীয়াই নকৰা কাম কিমান আছে মোৰ ইয়াত আহি পেলাই মোৰ বিজেপিৰ বন্ধুসকলে মোক এখন তালিকা তুলি দিলে যে তৰুণ গগৈ ডাঙৰীয়াই নকৰা কামৰ তালিকা তেতিয়া আমি চিন্তা কৰিলোঁ যে ইমান ডাঙৰ নকৰা কামৰ তালিকা কংগ্ৰেছৰ কিজানি আন কোনো বিধায়কৰ সমষ্টিত নাই আমি কি আছিলোঁ আমি এজন সৰু বিধায়ক আছিলোঁ তৰুণ গগৈ ডাঙৰীয়াই ক'ব খোজে যে মই ইন্দিৰা গান্ধীৰ বন্ধু আছিলোঁ ৰাজীৱ গান্ধীৰ বন্ধু আছিলোঁ ৰাহুল গান্ধী মোৰ কিবা হয় তেতিয়াহ'লে মই আপোনাক অনুৰোধ কৰোঁ যে আপুনি 15 বছৰ তিতাবৰত কি কৰিলে আৰু মই 15 বছৰ জালুকবাৰীত কি কৰিলোঁ আপুনি
15 বছৰ আপুনি তিতাবৰত মহকুমা দিলে মই 15 বছৰ জালুকবাৰী জিলালৈ আহিলো আপুনি তিতাবৰৰ মানুহ কিয় প্ৰবঞ্চনা কৰিলে তাৰমানে তিতাবৰ সমষ্টিৰ প্ৰতি আপোনাৰ মৰম নাই আমি যেতিয়া তিতাবৰৰ কথা কওঁ যে স্যার তিতাবৰত অলপ কাম কৰিব লাগে বোলে নহয় তাত মোৰ এখন সমন্বয় ৰক্ষী কমিটি আছে আৰে কেনেকুৱা সমন্বয় ৰক্ষী কমিটি তিতাবৰ মানে ভোট আপোনাকহে দিছে গাঁৱে গাঁৱে আপুনিহে ঘূৰিব লাগিব মানুহৰ মনৰ মাজত আপুনিহে সোমাব লাগিব আপুনি কেখন লিজত দিছে নেকি তিতাবৰ সমষ্টি বেলেগ ইয়াতে অসংখ্য মানুহে তেওঁ তিতাবৰ সমষ্টি লিজত এৰি দিলে আমি যেনেকে আপোনালোকে শুনিছে নাই যে বাগানৰ মাটি 90 বছৰত লিজত দিয়ে 50 বছৰত লিজত দিয়ে তেনেকে তেওঁ তিতাবৰ সমষ্টিটো 3-4 জন মানুহৰ হাতত তেওঁ যোৱা 15 বছৰ লিজত দিলে আৰু 15 বছৰ লিজত দিওঁতে দিওঁতে এনেকুৱা হ'ল যে ইয়াত এতিয়া ৰাস্তা ঘাটৰ যিবোৰ অৱস্থা আমি টিভিত দেখোঁ আচলতে অসমৰ মুখ্যমন্ত্রী মানে এপ্ৰিললৈকে তেওঁ আমাৰো মুখ্যমন্ত্রী এপ্ৰিলৰ পিছততো তেওঁ নাই আৰু কেতিয়াও নাই সেইটো কথা চিন্তা কৰি লাভ নাই কিন্তু আজি যিটো অৱস্থা হৈছে তিতাবৰ সমষ্টিৰ কথা তিতাবৰত আহিলে যি ধৰণে মুখ্যমন্ত্রী আহিলে তিতাবৰৰ দল সংগঠনে যেনেকে জাকুৰ মাৰি উঠে যেনেকে খং কৰে ৰাস্তা হোৱা নাই হস্পিটেল হোৱা নাই এই ধৰণৰ কথাবোৰ শুনি মনত দুখ লাগে যে অসমৰ মুখ্যমন্ত্রী ডাঙৰীয়াই যদি নিজৰ সমষ্টিটোক চম্ভালিব পৰা নাই তেওঁ তেতিয়াহ'লে অসমৰ 3 কোটি মানুহৰ খবৰ তেওঁ কেনেকৈ ল'ব তেওঁ কেনেকৈ আন সমষ্টিকেইটাৰ উন্নতি কৰিব আজি তেখেতসকলে আজি মুখ্যমন্ত্রী ডাঙৰীয়াৰ আজি মনত পৰিলে যে নহয় ইয়াত বিজেপি দলৰ এখন সভা হ'ব যোৱাকালি ইয়াতে ৱাল পোষ্টাৰিং কৰিলে হিমন্ত বিশ্ব শর্মাৰ বিপক্ষে আপোনালোকৰ কংগ্ৰেছী বন্ধুসকলক মই অনুৰোধ কৰিছো আপোনালোকে যদি ৱাল পোষ্টাৰিঙে কৰে তেতিয়াহ'লে প্ৰথম ৱাল পোষ্টাৰিং কৰক তিতাবৰৰ পানী যোগান আঁচনিৰ নামত 100 কোটি টকা কোনে খালে আপোনালোকে যদি ৱাল পোষ্টাৰিং কৰাৰ ইমানেই সাহস আছে আপোনাৰ যদি ইমানেই সততা আছে তেতিয়াহ'লে আপোনাৰ বিধায়ক পুঁজিৰ পৰা যোৱা 5-6 কোটি টকা ভুৱা অনুষ্ঠানৰ নামত কোনে লৈ গ'ল তাৰ বিৰুদ্ধে আপোনালোকে ৱাল পোষ্টাৰিং কৰক আজি তেওঁলোকৰ শেষ সাহস নাই আজি আমাৰ দুখ লাগে মুখ্যমন্ত্রী ডাঙৰীয়াই ধান ৰুব আহে ইয়াতে বীজ দিব বীজ নহয় পতা নহয় এয়া যদি মুখ্যমন্ত্রী ডাঙৰীয়াৰ সমষ্টিত হয় তেতিয়াহ'লে অসমৰ আন সমষ্টিবিলাকত কি হ'ব আজি আপোনালোকে সৰু সৰু মানুহ আমি হিমন্ত বিশ্ব শর্মা সিদ্ধাৰ্থ বৰচাটি কামাখ্যাত আছে আহোঁতে আপোনালোকে সূতা বিলাই তৎ নাপায় তিতাবৰত যুদিনাখনত উন্নয়নৰ বাণী লৈ নৰেন্দ্ৰ মোদী ডাঙৰী আহিব সিদিনাখন আপোনালোকে কি বিলাব এই আজি আমি কোনো মানুহকেইজন আহিছো আমি কোনো ডাঙৰ নেতা নহয় একোটা বিজেপি দলৰ কৰ্মকৰ্তা আমি আহোঁতে আপোনালোকে চৰকাৰী যন্ত্ৰ ব্যৱহাৰ কৰিবলগীয়া হ'ল আমি আহোঁতে আপোনালোকে সূতা দিব লাগে তেতিয়া যুদিনাখন নৰেন্দ্ৰ মোদী ডাঙৰী আহিব সেইদিনাখনতো মানুহৰ ঢল পাব আপোনালোকে মানুহ ৰাখিবৰ কাৰণে সিদিনাখন কি দিব এতিয়াৰ পৰা আপোনালোকে চিন্তা কৰক কাৰণ আপোনালোকৰ হাতত আৰু সময় নাই আৰু কেইদিনমান সময় আছে মোৰ দুখ লাগে আজি মোৰ দুখ লাগে তিতাবৰৰ যুৱক যুৱতীসকলক তেওঁ জাৰ্চি গাই দিছে ভাল কথা তিতাবৰৰ যুৱক যুৱতীসকলক কৈছে তোমালোকক সূতা দিম তোমালোকক আমি কম্বল দিম মই আপোনাক প্ৰশ্ন কৰিব খোজো যাৰ অন্তৰত পিতৃ মাতৃয়ে পঢ়াই শুনাই মোৰ ল'ৰাক ডাঙৰ কৰিছে মোৰ ল'ৰাক বি এ পাছ কৰিছে মোৰ ল'ৰাক এম এ পাছ কৰোৱাইছে আজি এখন কম্বলতে আপুনি মোৰ দায়িত্ব সামৰণি মাৰিছে কিন্তু আপোনাৰ ল'ৰাক যদি মই কম্বল এখন দি কওঁ যে গৌৰৱ গগৈ তুমি ইমানতে সন্তুষ্ট থাকা তুমি সন্তুষ্ট থাকিবানে আপোনাৰ ল'ৰাই ক'ব দেউতা মোক কম্বল দি তুমি ঠগাব আহিছা নেকি তুমি মোক কি সূতা দি ঠগাব আহিছা নেকি মোক এম পি পাতিব লাগিব এম পি দলত মই একো নহয় এতিয়া তিতাবৰৰ যুৱকেও ক'ব তিতাবৰৰ যুৱকেও তৰুণ গগৈ ডাঙৰীয়াক ক'ব তৰুণ গগৈ ডাঙৰী আমি গৌৰৱ গগৈ নহ'ব পাৰোঁ আমাক সূতা নালাগে কম্বল নালাগে অন্তত তৃতীয় শ্ৰেণী চতুৰ্থ শ্ৰেণী চাকৰি এটাটো আমাৰ হাতত দিয়ক আজি আপুনি আমাৰ আপুনি আজি আপুনি আমাক অপমান কৰিছে মোৰ দেউতাই মোক এম এ পাছ কৰাইছে মোৰ দেউতাই মোক বি এ পাছ কৰাইছে মোৰ দেউতাই মোক পি ইউ পাছ কৰিছে আপোনাৰ পৰা কম্বল ল'বৰ কাৰণে নহয় আমাৰ নিবনুৱা যুৱক যুৱতীৰ আপুনি কৰ্ম সংস্থাপনৰ ব্যৱস্থা কৰক
আপুনি আমাৰ নিযুক্তিৰ ব্যৱস্থা কৰক কিতাবৰ সমষ্টিত আপুনি ৰাস্তা ঘাট বনাওক যাতে মানুহে খেতি কৰা ভৱকৈশ্য বজাৰলৈকে লৈ আহিব পাৰে খোৱা পানীৰ যোগান ধৰক যাতে মানুহে নিৰ্মল খোৱা পানী টুপি খাব পাৰে আজি আপুনি তিতাবৰ হস্পিটালত সামান্য অপাৰেশ্যন থিয়েটাৰ এটা 70 লাখ টকা খৰচ কৰি আপুনি নিৰ্মাণ কৰি শেষ কৰিব পৰা নাই আপুনি এই ধৰণে আজি আপুনি তিতাবৰত ৰাজনীতি কৰিছে চৰ্দাৰাই আজি ভাৰতীয় জনতা পাৰ্টিয়ে তৰুণ গগৈ ডাঙৰীয়া সমালোচনা কৰি চৰকাৰ গঠন কৰিব খোজা নাই তৰুণ গগৈ ডাঙৰীয়া অতীত তৰুণ গগৈ ডাঙৰীয়া অতীত আৰু যিদিনাখন তৰুণ গগৈ ডাঙৰীয়া ওলাই যাব সেইদিনাখন অসমৰ মানুহে ৰকি বলুছেন গৌৰৱ গগৈ অসমৰ চাৰিসীমাৰ মাজতো দেখা নাপাব তেওঁলোকৰ দিন শেষ কিন্তু আমি সেই কথা বিচৰা নাই সেই কথা আমি বিচৰা নাই আমি এখন নতুন অসম নিৰ্মাণ কৰিব খুজিছো আমি নতুন অসম এখন নিৰ্মাণ কৰিব খুজিছো যিখন অসমত আমি এখন সমৃদ্ধিৰ আজি আমি এটা নতুন বুৰঞ্জী ৰচনা কৰিব পাৰোঁ আপোনালোকে দেখিছে কেইদিনমান আগতে ভাৰতৰ জনগণনাৰ চেঞ্চাছ ওলাই গ'ল জনগাঁথনিৰ পৰিৱৰ্তনে অসমীয়া জাতীয় জীৱনৰ প্ৰতি এটা ডাঙৰ ভাবুকি লৈ আহিছে আমি নাজানো 20 বছৰ পিছত অসমত আমি জীয়াই থাকিব পাৰিম নে নাই মই সোনিয়া গান্ধী ডাঙৰীয়ালৈকে লিখিছিলোঁ যে মেডাম আজি আপুনি অসমত আপোনাৰ চৰকাৰ হৈছে আজি আপোনাৰ অসমত চৰকাৰ আহিছে অসমীয়া মানুহৰ ভৱিষ্যৎ ভাৰতীয় মানুহৰ ভৱিষ্যৎ আমি কেনেকৈ নিৰাপত্তা কৰিম আপোনালোকে চিন্তা কৰক জনগাঁথনিৰ পৰিৱৰ্তনে আজি অসমৰ ভাৰতীয় অসমীয়া মানুহৰ জীৱনলৈ এটা অন্ধকাৰ কঢ়িয়াই আনিছে আমি অসমখনক সুৰক্ষিত কৰিব বিচাৰোঁ আমি বিচাৰোঁ আমাৰ জাতিটো যাতে সুৰক্ষিত হৈ থাকক জনগাঁথনিৰ পৰিৱৰ্তনৰ যি ভয়াৱহ ৰূপ আমি দেখিছোঁ আমি নাজানো 20 বছৰ পিছত অসমত আমি অসমীয়া হিচাপে ভাৰতীয় হিচাপে আমি জীয়াই থাকিব পাৰিম নে নাই সেইবাবে ভাৰতীয় জনতা পাৰ্টীয়ে চিন্তা কৰিছে আমি চিন্তা কৰিছোঁ 2016 চনৰ নিৰ্বাচনৰ পিছত আমি অসমৰ ইতিহাসত প্ৰথম কাম কৰিব লাগিব যে আমি অসমখনক ভয়াৱহ অনুপ্ৰৱেশৰ পৰা আমি সুৰক্ষিত কৰিব লাগিব আমি বিচাৰিছোঁ যে প্ৰথম আমাৰ শ্লোগান হ'ব এখন সুৰক্ষিত অসম যাতে অসম আৰু অসমীয়া মানুহ আমি সুৰক্ষিত হৈ থাকিব পাৰোঁ তাৰপিছত আমাক লাগিব বিকশিত অসম সমৃদ্ধিশালী অসম আজি আমি বিচাৰিছোঁ যিধৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আজি পৃথিৱীৰ চাৰিওফালে গৈ আমেৰিকা ইংলেণ্ড ইউৰোপ জাৰ্মানী ফ্ৰান্স চাইনা সকলোতে গৈ তেখেতে ভাৰতবৰ্ষখনক গৌৰৱেৰে পুনৰ এবাৰ প্ৰতিষ্ঠা কৰিলে স্বামী বিবেকানন্দ আমেৰিকাত গৈ এসময়ত ভাৰতবৰ্ষক প্ৰতিষ্ঠা কৰিছিল আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আকৌ এবাৰ ভাৰতৰ বাহিৰত গৈ বিদেশত প্ৰতিষ্ঠা কৰিলে যে ভাৰতবৰ্ষ এখন বিশ্বগুৰু ভাৰতবৰ্ষই বিশ্বক নেতৃত্ব দিয়াৰ যোগ্যতা আছে আমি সেইখন ভাৰতক সৰ্বশ্ৰেষ্ঠ ভাৰতখনক আমি অসমত প্ৰথম 5খন ৰাজ্যৰ ভিতৰত আমি প্ৰতিষ্ঠা কৰিব খোজোঁ অসমখনক আমি এটা নতুন ৰূপলৈ লৈ যাব বিচাৰোঁ অসমৰ ৰাইজে যাতে আৰু কেতিয়াও সূতা আৰু কম্বলৰ পিছত ঘূৰিবলগীয়া নহয় আমি এখন নতুন জীৱনৰ পৰিৱৰ্তন আনিব খুজিছোঁ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত অসমলৈ আমি নতুন দিগন্ত আনিব খুজিছোঁ অসমত নিবনুৱা সমস্যাৰ সমাধান হওক 23 লাখ নিবনুৱা যুৱক যুৱতী আজি আমাৰ মাজত এই 23 লাখ নিবনুৱা যুৱক যুৱতীৰ কৰ্মসংস্থাপনৰ দায়িত্ব আমাক ল'ব লাগিব আজি অসমত চাহ নিগমৰ অৱস্থা চাহ নিগমৰ কৰ্মচাৰীয়ে আজি সামান্যতম ন্যূনতম মজুৰি পোৱা নাই চাহ বাগিচাৰ শ্ৰমিকে আজি মাত্ৰ 115 টকা 120 টকাত তেওঁলোকে শ্ৰমদান কৰিবলগীয়া হৈছে আজি অসমত আমাৰ এনেকুৱা বহুত মহিলা আছে এনেকুৱা বহুত আই মাতৃ আছে যে যিসকলে দুবেলা দুমুঠি খাবৰ কাৰণে আজি তেওঁলোকে দিনটো সংগ্ৰাম কৰিবলগীয়া হৈছে আজি আমি পৰিৱৰ্তন বিচাৰিছোঁ আজি আমি অসমখনত পৰিৱৰ্তন বিচাৰিছোঁ যিধৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই গুজৰাটক ভাৰতৰ ভিতৰতে এখন সৰ্বশ্ৰেষ্ঠ ৰাজ্য হিচাপে পৰিণত কৰিলে অসমখনকো আমি এখন সৰ্বশ্ৰেষ্ঠ ৰাজ্য হিচাপে আমি পৰিগণিত কৰিব খুজোঁ আমি নতুন দিনৰ সপোন দেখিব খোজোঁ আমি নতুন দিনৰ সপোন দেখিব খোজোঁ আমি নতুন দিনৰ সপোন দেখিব খোজোঁ যাতে আমাৰ অসমখন ভাৰতৰ ভিতৰত সৰ্বশ্ৰেষ্ঠ ৰাজ্য হয়
24 ঘন্টা আমাৰ ৰাজ্যখনত আজি তিতাবৰ সমষ্টিত 30 শতাংশ গাঁৱত এতিয়াও বিজুলি নাই বিজুলি নামত থাকে 2 ঘন্টা যেতিয়া বিজুলি আহিব লাগে তেতিয়া বিজুলি নহুৱা হয় মেট্ৰিক পৰীক্ষাৰ আগত লৰা ছোৱালীয়ে যদি 7টাৰ পৰা বিদ্যালয়ত যায় পঢ়িব আৰম্ভ কৰে 7টাৰ পৰা 10টা লৈকে লাইট নাথাকে আমি বিজেপি দলে আজি আপোনালোকক স্পষ্টভাৱে প্ৰতিশ্ৰুতি দিছো যে অসমৰ বিজেপি দল যেতিয়া ইয়াত চৰকাৰ গঠন হ'ব অসমৰ ৰাইজে 24 ঘণ্টা বিজুলি পাব এটা মুহূৰ্ত এটা সময় কামে বিজুলি কৰ্তন নহয় আমি বিচাৰিছো অসমৰ দূৰনিবতীয়া গাঁওবিলাকৰ পথ পকী হওক আজি তিতাবৰ সমষ্টিত যোৱা 15 বছৰে কিমান হাজাৰ কোটি টকা ৰাস্তা বনাবৰ কাৰণে আহিল ঠিক নাই কিন্তু মানুহে পকী ৰাস্তা বনাবৰ কাৰণে এতিয়াও চিন্তা কৰিছে তিতাবৰ সমষ্টিৰ ৰাস্তা বনোৱা ঠিকাদাৰ গৈ বাগানৰ মালিক হ'ল কিন্তু ৰাস্তা আৰু পকীকৰণ নহ'ল এয়া হৈছে তিতাবৰ সমষ্টিৰ দুৰ্দশা আজি অসমৰ এয়া দুৰ্দশা আজি ব্ৰহ্মপুত্ৰ নদীৰ ওচৰেদি বৈ গৈছে অসমৰ খেতি পথাৰত জলসিঞ্চনৰ ব্যৱস্থা নাই আৰ্চেনিক ফ্লৰাইডৰ কাৰণে আজি খোৱা পানী আমি খাব পৰা নাই ব্ৰহ্মপুত্ৰ নদী আজি বৈ গৈছে আজি মধ্যপ্ৰদেশত গুজৰাটৰ মহাৰাষ্ট্ৰৰ যি ধৰণে জলসিঞ্চনৰ আঁচনি হৈছে তেনেকৈ আমি কৰিব লাগিব আমি দুখ কৰোঁ টেটৰ জৰিয়তে আমি এক আমি 50,000 শিক্ষকক নিযুক্তি দিলোঁ ইয়াৰ পিছত টেট হ'ল চিডুল কাষ্ট চিডুল টাইপৰ ল'ৰা আজি টেট পাছ কৰি থিয় হৈ আছে কিন্তু টেটত তেওঁলোকে চাকৰি দিব পৰা নাই আমাৰ চৰকাৰ আহিব আমি নিশ্চিত কৰিম যে প্ৰাদেশিকৰণৰ কামেই হওক শিক্ষক নিযুক্তিৰ কামেই হওক তৰুণ গগৈ ডাঙৰীয়াই যি কাম কৰিব নোৱাৰিলে আমি প্ৰথম 6 মাহতে এই কাম কৰি আমি সম্পূৰ্ণ কৰিম আজি তেওঁলোকে ৰাজীৱ গান্ধী ইন্দিৰা গান্ধীৰ বোলে পোষ্টেল ষ্টাম্প নোহোৱা হ'ল কেইদিনমান আগতে তেওঁলোকে ডাকঘৰত গৈ কান্দি আছিলে কংগ্ৰেছবিলাকে অঞ্জন দত্তই কেইটামান শোক বাহিনী লৈ গৈছিলে কান্দি আছিলে যে ৰাজীৱ গান্ধীৰ নামটো বোলে পোষ্টেল ষ্টাম্পৰ পৰা নোহোৱা হ'ল ৰাহুল গান্ধীৰ নামটো বোলে পোষ্টেল ষ্টাম্পৰ পৰা নোহোৱা হ'ল ইন্দিৰা গান্ধীৰ নামটো বোলে পোষ্টেল ষ্টাম্পৰ পৰা নোহোৱা হ'ল তেওঁলোকে ডাকঘৰত গৈ কান্দি আছিলে মই তেওঁলোকক সুধিব খোজো আপোনালোকে ইন্দিৰা গান্ধীৰ ডাকঘৰৰ নামটো নোহোৱা কাৰণে কান্দি আছে কিন্তু ইন্দিৰা আৱাস যোজনাৰ নামত যি দুৰ্নীতি চলি আছে দুখীয়া মানুহৰ প্ৰতি অত্যাচাৰ চলি আছে তাৰ কাৰণে আপোনালোকে কিয় নাকান্দে তেওঁলোকৰ কাৰণে আপোনালোকে কিয় নাকান্দে আজি তাৰ কাৰণে আপোনালোকে কান্দিব নোৱাৰে আজি আপোনালোকে তাৰ কাৰণে কান্দাৰ সাহস নাই আপোনালোকে কয় ৰাজীৱ গান্ধী আমাৰ নেতা মই মানি লৈছোঁ ৰাজীৱ গান্ধী ভাৰতৰ প্ৰধানমন্ত্ৰী আছিল তেখেতে কাম কৰিব চেষ্টা কৰিছিল আমিও মানি লৈছোঁ কিন্তু যেতিয়া ৰাজীৱ গান্ধী কম্পিউটাৰ লিটাৰেচি প্ৰগ্ৰেমৰ 6,000 শিক্ষকে আজি 1.5 বছৰ ধৰি দৰমহা পোৱা নাই তৰুণ গগৈ ডাঙৰীয়া ৰাজীৱ গান্ধীৰ প্ৰতি আপোনাৰ মৰম আৰু প্ৰেম ক'ত হেৰাল আপুনি আমাক জবাব দিয়ক বিজেপি দলে কিন্তু যদি দীনদয়ালজীৰ নামত আঁচনি হয় শ্যামা প্ৰসাদ মুখাৰ্জীজীৰ নামত আঁচনি হয় যদি আমাৰ কোনোবা ভাৰত মাতাৰ সু সন্তানৰ নামত আঁচনি হয় সেই আঁচনিত আমি দুৰ্নীতি সোমাব নিদিওঁ সেই আঁচনি আমাৰ তপস্যাৰ দৰে আঁচনি হ'ব আজি ইন্দিৰা আৱাস যোজনাৰ নামত আপোনালোকে দুৰ্নীতি কৰিছে কাৰণ ইন্দিৰা গান্ধীৰ প্ৰতি আপোনালোকৰ মৰম আৰু সন্মান নাই কিন্তু আমি যেতিয়া অসমৰ চৰকাৰ হ'ব আমি যেতিয়া গোপীনাথ বৰদলৈ নামত বাজপেয়ীৰ নামত আমি যেতিয়া দীনদয়ালজীৰ নামত আঁচনি কৰিম আমি কিন্তু সেই আঁচনি তপস্যাৰ দৰে কৰিম এটকাও আমি দুৰ্নীতি হ'ব আমি নিদিওঁ আমি এখন নতুন অসমৰ আমি সপোন ৰচনা কৰিব খোজোঁ আজি তিতাবৰ সমষ্টিত আহি কোনোবাই ইয়াতে কংগ্ৰেছৰ কৈছে 15 বছৰত আমি কংগ্ৰেছে কিমান কাম কৰিলোঁ কি কাম কৰিলা টেট শিক্ষকখিনি বাদ দি প্ৰাদেশিকৰণ বাদ দি 118 এম্বুলেঞ্চ কেইখন বাদ দি তোমালোকে কি কাম কৰিলা তুমি জবাব দিয়া ইমান দূৰ তিতাবৰলৈকে আহিব নালাগে কাজিৰঙাখন পাৰ হৈ আহোঁতে চিন্তা কৰা কাজিৰঙাৰ গঁড়বিলাকে তোমাক দেখিলে কেনেকৈ ভয় খাই পলাই যায় তুমি আজি কাজিৰঙাৰ গঁড়বিলাক তুমি যেতিয়া নগাঁৱৰ পৰা তিতাবৰলৈ আহা তেতিয়া গঁড়বিলাকে দৌৰিব আৰম্ভ কৰে কিজানি আমাক মাৰি থৈ যায় বুলি আজি সেই কথা আপুনি তুমি চিন্তা কৰা তিতাবৰৰ ৰাইজৰ কাৰণে কান্দাৰ আৰু তোমাৰ সময় নাই ঔষধৰ এক্সপায়াৰী থাকে কংগ্ৰেছৰো এক্সপায়াৰী ডেট পাৰ হৈ গ'ল আমি ভাৰতৰ ভিতৰত আজি অসমখনক আমি নতুন অসম বনাব খোজোঁ
রূপকোর জ্যোতি প্রসাদ আগরওয়ালাই কইছিল উপসি আহিব পোহরর ঢল লুইতদরে ফেলে ফুটুকারে ফেলিল ক্ষুদ্র জ্যোতি প্রপাতর জল হাতিপতিয়ে দি ঐরাবাদে দি কত নগরের আলিয়ে গলিয়ে দি কত মেধাবীর মহামণিকার মনের মাঝে দি কবীন্দ্র জিনিহ মহামণিকার মহাসাগরত রং অর্থাৎ এই অসমৰ পৰা গৈ আমি ইমান অসমৰ উন্নতি কৰিম যে যত মহাসাগৰবোৰ আছে সেই মহাসাগৰে এদিন ব্ৰহ্মপুত্ৰক নমস্কাৰ কৰিব লাগিব ব্ৰহ্মপুত্ৰৰ সভ্যতা সংস্কৃতিক নমস্কাৰ কৰিব লাগিব আমি ইমানখিনি অসমৰ উন্নয়ন কৰিব বিচাৰোঁ আমি বিচাৰোঁ অসম ভাৰতৰ ভিতৰতে বিশ্বৰ বিৰূপ ভিতৰতে মানৱ সম্পদৰ ভিতৰত শ্ৰেষ্ঠ দেশ হওক আজি তিতাবৰৰ ৰাইজে আমি ইয়াত আহিছোঁ আমাক ইয়াত তিতাবৰৰ উৎপাদিত চাউল দিছে মৰমেৰি দিছে যে তিতাবৰৰ মাটিত এই আজি শস্য শ্যামলা কিন্তু সেইখন তিতাবৰত আজি চাউলৰ উৎপাদন হৈছে সেইখন তিতাবৰত আজি আতৰ গছৰ আতৰৰ উৎপাদন হৈছে এইবিলাকক লৈ উদ্যোগ কৰিব তৰুণ গগৈ ডাঙৰীয়াই নোৱাৰিলে কিন্তু এইবাৰ এইবোৰক লৈ উদ্যোগ স্থাপন কৰিব কামাখ্যা দাসৰ নেতৃত্ব যেতিয়া ইয়াক ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰে এই চৰকাৰে ইয়াক কৰিব মই অত্যন্ত আনন্দিত হৈছো আজি কামাখ্যা দাসৰ ডাঙৰীয়াই সংসদ সদস্য হিচাপে আজি তিতাবৰত আদৰ্শ গাঁৱৰ কথা চিন্তা কৰিছে চৰকাৰ হোৱাই নাই আদৰ্শ গাঁৱৰ কথা কামাখ্যা দাসে এতিয়াই চিন্তা কৰিলে মই নিশ্চিত যেতিয়া ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰ এপ্ৰিলত হ'ব কামাখ্যা দাসাই তিতাবৰত এটা আদৰ্শ সমষ্টিলৈ ৰূপান্তৰিত কৰিব য'ত দুৰ্নীতি নাথাকিব য'ত সদন সুখন নাথাকিব শ্ৰদ্ধাৰ ৰাইজ সেই নতুন দিনৰ সপোন আমি দেখিব খোজো মই জানো যে এই ৰাস্তাৰ মাজত কংগ্ৰেছ দলৰ চক্ৰান্ত হ'ব আজি যেনেকে সূতা বিলাই চক্ৰান্ত কৰি পেলাই মিটিং ভাঙিব খুজিছিল আজি বেফল হ'ল এতিয়া তেওঁলোকে কি কৰিব এতিয়া তেওঁলোকে কিছুমান অসমত নেতা আছে সেইবিলাক নেতা যেনেকে আপোনালোকে পঢ়ি শুনি ডক্টৰেট কৰিছে তেওঁলোকে আন্দোলন কৰি ডক্টৰেট লৈছে এতিয়া তেওঁলোকে লগাই দিব বিজেপিৰ বিৰুদ্ধে আন্দোলন কৰ কংগ্ৰেছৰ বিৰুদ্ধে নহয় কিন্তু বিজেপিৰ বিৰুদ্ধে আন্দোলন কৰ বিজেপিৰ চৰকাৰ হোৱাই নাই বিজেপিৰ বিৰুদ্ধে আন্দোলন কৰে আৰু যি চৰকাৰে তিতাবৰ সমষ্টিক নি নি একদম গাঁতত পেলাই দিলে সেই চৰকাৰৰ বিৰুদ্ধে আন্দোলন নহয় গড় হত্যাৰ বিৰুদ্ধে আন্দোলন নহয় কাজিৰঙাৰ পৰা অবৈধ বাংলাদেশী উৎখাতৰ কাৰণে আন্দোলন নহয় অসমৰ জনগাঁথনিৰ পৰিৱৰ্তনৰ বিৰুদ্ধে আন্দোলন নহয় তিতাবৰ সমষ্টিৰ দুৰ্নীতিৰ বিৰুদ্ধে আন্দোলন নহয় আন্দোলন হ'ব কাৰ বিৰুদ্ধে বিজেপিৰ বিৰুদ্ধে এয়া হৈছে তেওঁলোকৰ বুজাবুজি সেইকাৰণে মই কৈছোঁ ৰাইজ আমি সাৱধান থাকিব লাগিব এয়াতো নহয় হাঁহি হাঁহি ধেমালিৰ জীৱন জুৰুৱা গান ই যে জীৱন মৰণ একাকাৰ কৰা অগ্নি বিনাৰ টান আমি সাৱধান থাকিব লাগিব হাঁহি ধেমালি কৰি আমি কেতিয়াও এই এই যিটো ৰাজনৈতিক পৰিৱৰ্তন তাক আমি পিছুৱাই দিব নোৱাৰোঁ অহা ছমাহলৈকে আমি ৰাতিয়ে দিনে শ্ৰম কৰিব লাগিব আমি পৰিশ্ৰম কৰিব লাগিব এখন নতুন অসম নিৰ্মাণৰ বাবে আমি অসমত কংগ্ৰেছ দলক কংগ্ৰেছ মুক্ত কৰাই নহয় বেলতৰ ছবিটো যাতে কোনেও হাতৰ চিনত ভোট নিদিয়ে তাৰ বাবে আমি ঘৰে ঘৰে গৈ ৰাইজৰ লগত সম্পৰ্ক স্থাপন কৰিব লাগিব তিতাবৰ সমষ্টিত হৈ অহা দুৰ্নীতিৰ কথা অনুন্নয়নৰ কথা তিতাবৰ সমষ্টিক লৈ তৰুণ গগৈ ডাঙৰীয়াই কৰা প্ৰবঞ্চনাৰ কথা আমি ৰাইজক ক'ব লাগিব অকল আমি নিগেটিভ কথাই নকওঁ তাৰ লগে লগে ভাৰতীয় জনতা পাৰ্টিৰ আদৰ্শৰ কথা ক'ব লাগিব ভাৰতীয় জনতা পাৰ্টিয়ে অসমক সুৰক্ষিত কৰিব বিচাৰে ভাৰতীয় জনতা পাৰ্টিয়ে নিবনুৱাৰ কৰ্ম সংস্থাপন 24 ঘণ্টাৰ বিজুলী যোগানেই হওক জলসিঞ্চনৰ ব্যৱস্থা হওক খোৱা পানীৰ ব্যৱস্থাৰে হওক এইখন অসমক এখন সমৃদ্ধিশালী আৰু বিকশিত অসমলৈ নিৰ্মাণ কৰিব খোজে আমি বিচাৰোঁ এই তিতাবৰ সমষ্টিত এই তিতাবৰ সমষ্টিক প্ৰকৃতিয়ে অলেখ সম্পদ দিছে ইয়াত চুপাৰী আছে তামোল আছে ইয়াৰ ওপৰত উদ্যোগ স্থাপন হওক এৰি পাট মুগা সাজ পোছাকৰ ওপৰত উদ্যোগ স্থাপন হওক জৈৱিক চাহ জৈৱিক শাক পাচলিৰ ওপৰত নতুন উদ্যোগ আৰম্ভ হওক অগৰৰ পৰা আঁতৰ নিৰ্মাণৰ কাৰখানা ইয়াতে হওক আদি এথেনিক ভিলেজ তিতাবৰ সমষ্টি এখন চাহ এখন সুন্দৰ বাগিচাৰ দৰে সকলো ধৰ্ম বৰ্ণ জনগোষ্ঠীৰ মানুহে এই তিতাবৰ সমষ্টিক এখন সুন্দৰ ফুলনিলৈকে পৰ্যবেক্ষিত কৰিছে এই ফুলনিখনক আমি সজাই পৰাই ইয়াৰ সৌন্দৰ্য বৰ্ধন কৰা আমাৰ দায়িত্ব বাঁহ বেতৰ আচবাব নিৰ্মাণ হওক ইয়াৰ পৰা তিতাবৰ সমষ্টিৰ পৰা ONGCৰ দৰে উদ্যোগসকলে
যিসকলে ইয়াৰ পৰা তেল আৰু গেছ লৈ গৈছে ইয়াতে বটলিং উদ্যোগৰ দৰে ডাঙৰ উদ্যোগ নিৰ্মাণ হওক আমি বিচাৰিছো তিতাবৰ সমষ্টিৰ যুৱক যুৱতীয়ে কম্বলৰ পিছত নহয় দুৰ্নীতি নোহোৱাকৈ যাতে তেওঁলোকে ঘৰতে বহি চাকৰিৰ সন্ধান দিব পাৰে মেধাৰ ভিত্তিত তেনেকুৱা এটা নতুন দিনৰ ব্যৱস্থা ইয়াত পৰিৱৰ্তন হওক আমি তেনেকুৱা ধৰণৰ চিন্তা আমি কৰিব খোজো আমি এখন নতুন অসম নিৰ্মাণ কৰিব খোজো অসমখনক আমি ভাৰতৰ ভিতৰতে সমৃদ্ধিশালী কৰিব বিচাৰো সুৰক্ষিত কৰিব বিচাৰো বিকশিত কৰিব বিচাৰিছো আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত আজি অসমে সেই পৰিৱৰ্তনৰ বাবে বাট চাইছে মই বিশ্বাস কৰো 23 বছৰ দিন ধৰি কংগ্ৰেছত আছিলোঁ যেতিয়া মই কংগ্ৰেছত আছিলো কংগ্ৰেছৰ কোনো নেতাই অসমখনক পৰিৱৰ্তন কৰাৰ কথা নকয় যিদিনাখন মই বিজেপি দলত যোগদান কৰিছিলো মহেন্দ্ৰ সিং ডাঙৰীয়া আমাৰ প্ৰভাৰী তেখেতে প্ৰথম দিনাই ভাষণত কৈছিল মোৰ সন্মুখত যে অসমখনক ভাৰতৰ ভিতৰত আমি এক নম্বৰ কৰিব লাগিব অৰ্থাৎ ভাৰতীয় জনতা পাৰ্টিৰ অকল অসমৰ নেতাসকল নহয় দেশৰ নেতাসকলে বিচাৰে যে আমাৰ অসমখন যিখন উত্তৰ পূব প্ৰান্তৰ এখন ঐতিহ্য এটা সম্পদ এই অসমখনক ভাৰতৰ ভিতৰতে এখন সৰ্বশক্তিমান ৰাজ্য হিচাপে নিৰ্মাণ কৰাৰ বাবে আমি সেই আস্থা সেই বিশ্বাস লৈ আপোনালোকৰ মাজত আহিছো আমি পৰিৱৰ্তনৰ বাবে আপোনালোকৰ ওচৰত আমি আশীৰ্বাদ বিচাৰিছো আমি অসমত পৰিৱৰ্তন আনিব খোজো ভাৰতীয় জনতা পাৰ্টিৰ জৰিয়তে এখন শক্তিশালী ভাৰত সৰ্বশ্ৰেষ্ঠ ভাৰত সৰ্বশ্ৰেষ্ঠ অসম আমি নিৰ্মাণ কৰিব খোজো আপোনালোকৰ আশীৰ্বাদ লাগে আপোনালোকৰ মৰম লাগে আপোনালোকৰ চেনেহ লাগে আমি আপোনালোকক সূতা কম্বলৰ লোভ আমি নেদেখুৱাওঁ আমি এটাই আমি আপোনালোকক কম এই আমাৰ বিনম্ৰ প্ৰতিশ্ৰুতি হ'ব তৰুণ গগৈয়ে যিমান মানুহক সূতা আৰু কম্বল দিলে আমি সিমান ল'ৰা ছোৱালীক তাতকৈ দুগুণ ল'ৰা ছোৱালীক আমি চৰকাৰী চাকৰি দিম এই আমাৰ প্ৰতিশ্ৰুতি আমি নতুন অসম নিৰ্মাণ কৰিম তৰুণ গগৈ ডাঙৰীয়াই যদি ট্ৰেক্টৰ উপহাৰ দিছে তিতাবৰত আমি ট্ৰেক্টৰ বনোৱা কাৰখানা আমি নিৰ্মাণ কৰিম ইমানখিনি সাহস আমাৰ আছে ইমানখিনি সততা আমাৰ আছে লুইতৰ বুকুত যিমান শক্তি আছে ভাৰতৰ মানুহৰ কাৰণে অসমৰ মানুহৰ কাৰণে কাম কৰাৰ ইমান শক্তি সাহস সমৰ্পিত বিজেপিৰ কাৰ্যকৰ্তাসকলৰ আছে মই বিশ্বাস কৰোঁ বিজেপিৰ সমৰ্পিত কাৰ্যকৰ্তাসকলৰ নেতৃত্বত এখন নতুন অসম সুৰক্ষিত অসম বিকশিত অসম সমৃদ্ধিশালী অসম নিৰ্মাণ হ'ব চৰকাৰে এইবিলাক কৰি পেলাই আমাৰ সভাখনৰ প্ৰচাৰ বেছি কৰি দিলে গতিকে তেওঁলোকক মই ধন্যবাদ দিছোঁ আজি ৰকিবুল হুছেইন ডাঙৰীয়াই ৰকিবুল হুছেইন ডাঙৰীয়াৰ এটা নিজস্ব সংস্কৃতি আছে সেই সংস্কৃতি ভাৰতীয় দৰ্শন আৰু সাহিত্যৰ লগত মিলে নে নাই মই ক'ব নোৱাৰোঁ ৰকিবুল হুছেইন ডাঙৰীয়াৰ এটা সংস্কৃতি আছে সেই সংস্কৃতি আমাৰ লগত মিলে নে নাই আমি ক'ব নোৱাৰোঁ কিন্তু সেই সংস্কৃতি তেওঁ তিতাবৰলৈকে আমদানি কৰিব খুজি তিতাবৰৰ ৰাইজৰ প্ৰতি তেওঁ অপমান কৰিব খুজিছে তিতাবৰৰ ৰাইজৰ ৰাজনৈতিক সিদ্ধান্ত তেওঁ ভাবিছে যে ক'ৰবাত পাৰি ইয়াতো কেইটৰামান সূতাৰে আমি ৰাজনৈতিক সিদ্ধান্ত পৰিৱৰ্তন কৰিম সম্ভৱ নহয় এজন মুখ্যমন্ত্ৰীৰ সমষ্টিটো ৰাইজে এনেকে আজি ওলাই আহিছে ৰাইজে নখ জোকাৰিলে নৈ বয় আজি তিতাবৰ ৰাইজে প্ৰমাণ কৰিছে যে আমি নৈ নহয় আমি সাগৰ বুলি আমি ইয়াতে সেই আজি তিতাবৰ ৰাইজে প্ৰমাণ কৰিছে মই আপোনালোকে কৃতজ্ঞতা জনাইছো আপোনালোকক মই এইখিনি কথা স্পষ্টভাৱে কৈছো আজি আমি মঞ্চত যিসকল নেতা বহি আছো ভাৰতীয় জনতা পাৰ্টিৰ যিসকল সমৰ্পিত কাৰ্যকৰ্তা আমি ইয়াত বহি আছো আমি আপোনালোকক প্ৰতিশ্ৰুতি দিছো বিজেপি দলৰ চৰকাৰ হ'ব আৰু সেই চৰকাৰে আমি সেৱাৰে সৈতে কাম কৰিম দীনদয়াল উপাধ্যায় শ্যামা প্ৰসাদ মুখাৰ্জী অটল বিহাৰী বাজপেয়ী নৰেন্দ্ৰ মোদীৰ আদৰ্শেৰে আমি ৰাইজক সেৱা কৰিম আমি বিশ্বাসেৰে সৈতে আস্থাৰে সৈতে আমি আপোনালোকক সেৱা কৰিম আমি আপোনালোকৰ লগত থাকিম আৰু আমি আপোনালোকৰ লগত থাকি তিতাবৰৰ উন্নয়নৰ আমি নতুন বুৰঞ্জী ৰচনা কৰিম আপোনালোকে আমাক আশীৰ্বাদ কৰক আপোনালোকে আমাক মৰম কৰক আপোনালোকে আমাক চেনেহ দিয়ক আমি এখন নতুন অসম সমৃদ্ধিশালী অসম বিকশিত অসম সুৰক্ষিত অসম আমি নিৰ্মাণ কৰিম ভাৰতৰ দৰ্শন ভাৰতৰ সাহিত্য ভাৰতৰ সংস্কৃতি ভাৰতৰ সাংস্কৃতিক ৰাষ্ট্ৰবাদৰ মহান আদৰ্শৰে আমি এটা উদ্বুদ্ধ অসমীয়া জাতি আমি নিৰ্মাণ কৰিম মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ চুকাফা লাচিত বৰফুকন চিলাৰায়ে
কুমার ভাস্কর বর্মায় দেখাই যা সহ্য আর বীরত্বরে আমি এখন নতুন আমি নির্মাণ করি। আমি আপনার সহায় বিচারিছো। আজি তিতাবৰৰ সমষ্টি, আজি তিতাবৰ সমষ্টিত রাইজে যে আমাক মরম সেনে দেখালে তারপর আমি নিশ্চিত যে পরিবর্তনের বটা আজি তিতাবরে বয়াই দিলে। এটা আর কংগ্রেস থাকি নয়, কংগ্রেস অতীত হয়ে গেল, পরিবর্তনের বটা তিতাবরে আরম্ভ করলে। কেদিনমান পিছত আমি বিজেপির কার্যকর্তা সকলে আমি আমগুড়িতো যাম, চামুগুড়িতো যাম, মার্ঘেরিটাতো যাম, গহপুরতো যাম, অসমের চারিওফালে গৈ তিতাবৰৰ রাইজে আজি পরিবর্তনের যে অক্ষয় বন্তি জ্বলালে সেই বন্তি আমি অসমৰ চৌদিশে চৌদিশে লৈ যাম। আমি কম যে তিতাবৰৰ রাইজে পরিবর্তনের প্রথম শঙ্খনাদ আরম্ভ করলে আর এই পরিবর্তন আমি আনিম। অসমত আমি নরেন্দ্র মোদী ডাঙরিয়ার আশীর্বাদত, অসমৰ 3,20,00,000 রাইজর আশীর্বাদত আমি এখন অসমত নতুন সরকার গঠন করিম, যখন সরকারে রাইজর কারণে প্রাণ দিব, রাইজর লগত থিয় হব, রাইজর দুঃখত কান্দিব, রাইজর সুখত হাসিব। এই বিনম্র প্রতিশ্রুতি আপনার আমি পুনের এবার দিছো। মই আর দীঘলিয়া নক, পুনের আপনার লগ পাম। যখন যখন আই মাতৃয়ে আজি গৈ ফুটালেটাখিনি লৈ আহিলে তেওঁলোককো মই প্রণাম জনাইছো, কারণ এইটো তেওঁলোকৰ ঘৰৰ পয়সা নহয়, এয়া সরকারি পয়সা। আমি টুথপেস্ট সাবন কিনোতে যে ট্যাক্স দিও, সাবন কিনোতেও আমি ট্যাক্স দিও, টুথপেস্ট কিনোতেও আমি ট্যাক্স দিও, গাড়িখন কিনিলেও আমি ট্যাক্স দিও, রিক্সাখন কিনিলেও ট্যাক্স দিও। সেই ট্যাক্সর টাকা দি আজি সরকারে সুতা বিলাইছে। তরুণ গগৈ ডাঙরিয়া ভাবিছে মই মোৰ ঘৰৰ পৰা বিলাইছো। আপুনি ঘৰৰ পৰা বিলোৱা নাই, ঘৰৰ পৰাতো আপুনি তিতাবৰৰ দুর্গা মন্দিৰত আজিলৈকে কি জানি 10,000 টকা ভালকৈ চান্দাও দি পোৱা নাই। মই 23 বছৰ আপোনাৰ লগত থাকিলো। আজি আপুনি রাইজর টাকা দিয়ে আপুনি রাইজর ভোট কিনিব খুজিছে, কিন্তু সেয়া নহয়। রাইজর টাকা আপুনি সেবার মনোভাবে খরচ করক, কংগ্রেস বিজেপি বাদ দিয়ক, সকলো মহিলা সুতা দিয়ক। অকল সুতা নিদিব, সুতা দি যে কাপড় বুব সেই কাপড় আপুনি কিনি নিয়ার ব্যবস্থা করক, সেই কাপড় বিক্রি করার ব্যবস্থা করক। আর সুতা 5 বছরের মূলত এবার নিদিব, সুতা আপুনি মাহর মূলত এবার দিব, যাতে আমার শালখন বন্ধ হয়ে না যায়। আর আপনি যদি ভাবে, আপনি যদি ভাবে যে সরকারি বিষয়া সকলে আপনার সহায় নকরে, তেতিয়ালে আপনি মোক কব মাহে মাহে তিতাবৰত আহিব, মই মাহে মাহে আহিম, যাতে তিতাবৰৰ মহিলা সকলৰ মাহে মাহে উন্নতি হয়। আমার কোনো আপত্তি নাই। আজি যিসকল তার মিটিংত আছে সেই মিটিংৰ পৰাই মোক কৈছে যে দাদা কংগ্রেসৰ বাছত আহিছো, কিন্তু বস্তুখিনি লৈ আপোনাৰ মিটিংলৈকে আহি যাম। আজি এইখন মিটিংত ইমান মানুহ নহলহেঁতেন, কারণ আমারতো ইমান বাস চাস নাই, তেওঁলোকৰ বাছেদি অহা মানুহখিনি আমার মিটিংত আহিছে বুলিহে ইমান মানুহ হৈছে। গতি আজি মিটিংখন, আজি মিটিংখন সফল। কামাখ্যায় মোক বেয়া পাব নালাগে, কামাখ্যাক যিমান ধন্যবাদ দিম তরুণ গগৈকো মই সিমানেই ধন্যবাদ দিছো। তেওঁ যদি অবকরীয় বুদ্ধিটো নহলহেঁতেন, কামাখ্যাটো নতুনকৈ এমপি হৈছে, বেচেৰা ইমান বাস কৰপৰা দিলেহেঁতেন, ইমান মেজিক কৰপৰা দিলেহেঁতেন। গতিকে আমিও আজি বুদ্ধি পাই আজিও আমি মাছৰ তেলে দি অলপ মাছ ভাজি দিলোঁ। গতিকে মই বিচাৰো তরুণ গগৈ ডাঙরিয়াক মই আবেদন কৰিম যে অহা মাহত আমাৰ আমগুৰিত মিটিং আছে, তাৰপিছত আমাৰ চামুগুৰিত মিটিং আছে, মাৰ্ঘেৰিটাত মিটিং আছে, গোলাঘাটত মিটিং আছে, অনুগ্ৰহ কৰি তাতো এনেকুৱা এখন সূতা বিলোৱা মিটিং পাতিম, যাতে আমাৰ মিটিঙলৈকে মানুহ অনা দায়িত্বখিনি তেওঁলোকৰ হাতেৰে লৈ যায়। তিতাবৰৰ মানুহৰ ওচৰত মই শ্ৰদ্ধা যাচিছো। মোৰ এইখিনি নহলহেঁতেন তিতাবৰৰ মানুহ যে ইমান ৰাজনৈতিকভাৱে সচেতন মই ইয়াত আহি গম পালোঁ। ৰাতিপুৱা 11টা বজাতে মোবাইলত মই এটা মেছেজ পালোঁ যে দাদা কংগ্ৰেছৰ মেজিকত আহি আছো, সূতাটো লৈ চিধা আপোনাৰ তাত আহি যাম। হয়তো মেছেজ দিয়া ভাইটিজন ইয়াৰ মাজতে আছে। গতিকে তেনেকুৱা ধৰণৰ তিতাবৰৰ মানুহৰ ৰাজনৈতিক সচেতনতা তরুণ গগৈ ডাঙরিয়ায় ভুল কৰিছে। তরুণ গগৈ ডাঙরিয়ায় ভাবে যে মই যেতিয়া ৰঙাজানত জন্ম লৈছিলোঁ তিতাবৰৰ মানুহ এতিয়াও তেনেকুৱা আছে। শিক্ষা সলনি হৈ গল, পৰিৱেশ সলনি হৈ গল, তিতাবৰৰ ৰাইজে এতিয়া ৰাজনৈতিক সিদ্ধান্ত ল'ব পাৰে। তিতাবৰৰ ৰাইজে বুজি পায় যে নৰেন্দ্ৰ মোদী আৰু তরুণ গগৈ ডাঙরিয়াৰ যে তুলা চনিত আমি উঠাম, কাৰ ফালে ওজন বেছি সেয়া তিতাবৰৰ ৰাইজে গম পায়। আৰু সেই কথাখিনি তরুণ গগৈ ডাঙরিয়া আপুনি পাহৰি গৈছে। তিতাবৰৰ ৰাইজৰ ওচৰত আপুনি ক্ষমা খোজক,
নির্বাচনৰ আগে আগে এদিন আপুনি টিটাবৰত মিটিং পাতক টিটাবৰ ৰাজ্য ক্ষমা খুজক যে পানী যোগান আসনী নামত হোৱা দুৰ্নীতিৰ বাবে মই আপোনালোকৰ ওচৰত ক্ষমা খুজিছো আপুনি আপুনি ইয়াতে ক্ষমা খুজক যে মই ভুল কৰিছো মোৰ লৰাক এমপি বনালো মোৰ লৰাক মই কিবা আৰু বনাব খুজি আছো কিন্তু টিটাবৰ লৰা ছালি কন্ট্ৰা সাকৰি কেটা দুৰ্নীতি নহুৱা কৈ মই দিব লাগিছিল তেও সেইখিনিও কৰিব নোৱাৰিলে মই তৰুণ গগৈ ডাঙৰিয়া পুনৰ এবাৰ অনুৰোধ কৰিম আপুনি অসমৰ সকলো লৰা ছালিক আপোনাৰ নিজৰ লৰা ছালি দৰে ভাবক আপোনাৰ নিজৰ লৰা ছালি যাতে যেনেকে খুটা কম্বলৰে পেটৰ ভোট নমৰে তেনেকে আপুনি মোৰ কথাও চিন্তা কৰক মোৰ লৰা ছালি কথাও চিন্তা কৰক আমাক কৰ্মসংস্থাপন লাগে জীয়াই থকাৰ কাৰণে ৰাস্তা লাগে টেটত বন্ধ কৰি দিয়া শিক্ষক নিযুক্তি কেন্দ্ৰ আপুনি খুলি দিয়ক প্ৰাদেশিকৰণৰ কাম বন্ধ কৰি থৈছে আপুনি খুলি দিয়ক শিক্ষা মিত্ৰখিনিৰ কাম আপুনি বন্ধ কৰি থৈছে খুলি দিয়ক ৰাজীৱ গান্ধী কম্পিউটাৰ লিটাৰেচিৰ কাম বন্ধ কৰি থৈছে খুলি দিয়ক সেইদিনাখন আপুনি ক'লে মহাত্মা গান্ধী মোৰ আদৰ্শ আপুনি নাজানে এনৰেগা আঁচনিত মহাত্মা গান্ধী এনৰেগা আঁচনিত কাম কৰি থকা একাউণ্টেণ্ট এছিষ্টেণ্ট কোনেও আজি যোৱা ডেৰ বছৰ বা দৰমহা পোৱা নাই সেইবিলাক দৰমহা মুকলি কৰি দিয়ক তেতিয়া আমি গম পাম মহাত্মা গান্ধীৰ কথা তেওঁ ক'লে মহাত্মা গান্ধীৰ আদৰ্শত মই চলো মহাত্মা গান্ধীয়েতো তেওঁৰ ল'ৰা হৰিদাস গান্ধীকতো মহাত্মা গান্ধীয়ে তেওঁৰ ল'ৰা দেৱদাস গান্ধীকতো কেতিয়াও এম পি বনোৱা নাছিল আপুনি আপুনি কোনজন মহাত্মা গান্ধীৰ কথা কৈছে যদি আপুনি আচল মহাত্মা গান্ধীৰ কথা কৈছে তেতিয়া ইতিহাস মোৰ পৰা শিকক দেৱদাস গান্ধী ৰাজমোহন গান্ধী তুষাৰ গান্ধী সেই গান্ধী পৰিয়ালৰ মহাত্মা গান্ধী আচল গান্ধী পৰিয়ালটোৰ কথা কৈছো দেই ডুপ্লিকেটটোৰ কথা কোৱা নাই আচল গান্ধী পৰিয়ালৰ মহাত্মা গান্ধীৰ যিসকল সন্তান নাতি পুতি তেওঁলোক যেতিয়া তিতাবৰত আহিব আপোনালোকে গম নাপাব তেওঁলোক কোন নৰেন্দ্ৰ মোদীৰ ভাই প্ৰহ্লাদ মোদী যেতিয়া তিতাবৰত আহিব গম নাপাব ৰেচন কাৰ্ডৰ সংস্থাবিলাকৰ মাজত তেওঁ কাম কৰি আছে কিন্তু গৌৰৱ গগৈ আহিলে আমি চবেই গম পাই যাম যে যুৱৰাজ আহি গ'ল বুলি গতিকে কোনজন মহাত্মা গান্ধীৰ কথা কৈ আছে যদি আমি জানা জাতিৰ পিতা দেশৰ পিতা বাপুৰ কথা কৈ আছে তেতিয়াহ'লে বাপুৰ আদৰ্শ আপুনি শিকক জীৱনৰ বিয়লি বেলাটো যদি বাপুৰ আদৰ্শ আপুনি শিকে তেতিয়াহ'লে আপুনি বুজি পাব যে আচলতে আপোনাক কি লাগে আধ্যাত্মিক শান্তি লাগে বাপুৱে কৈছিল যে যেতিয়া মই ভাগৱত গীতা পঢ়ো তেতিয়া মোৰ দেশৰ মোৰ তেজৰ ৰন্ধে ৰন্ধে মই প্ৰেৰণা পাওঁ কিন্তু আমি যেতিয়া ভাগৱত গীতাৰ কথাটো আপুনি জাপ মাৰি উঠে গতিকে আপুনি মহাত্মা গান্ধীৰ আদৰ্শ শিকা নাই মহাত্মা গান্ধীৰ যদি আদৰ্শ আছিল মহাত্মা গান্ধীয়ে মৃত্যুৰ সময়ত ক'লে হে ৰাম আপুনি কি নাম লয় আমি নাজানো কিন্তু আপুনি আপুনি বহুত দিন জীয়াই থাকক কিন্তু জীয়াই থকা কালত আপুনি আপুনি এটা কথা অন্তৰত চিন্তা কৰক যে মহাত্মা গান্ধীয়ে যেনেকে দেশৰ কাৰণে কাম কৰিছিল মহাত্মা গান্ধীয়ে যেনেকে সৰু সৰু মানুহৰ ঘৰত গৈ যেনেকে শৌচাগাৰলৈকে গৈ ৰাস্তালৈকে গৈ স্বচ্ছ ভাৰত আজি যেনেকে নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰম্ভ কৰিছে সেই কামবিলাক আপুনি আৰম্ভ কৰক স্বচ্ছ ভাৰত কৰক আপুনি মহাত্মা গান্ধীৰ আদৰ্শ লওক আৰু যদি পাৰে এতিয়াও আপোনাৰ সন্তান আপোনাৰ অনুগতসকলক মহাত্মা গান্ধীৰ আদৰ্শৰে আদৰ্শান্বিত হ'বলৈ শিকক মহাত্মা গান্ধীয়ে কেতিয়াও কোৱা নাছিল যে তিতাবৰত পানী যোগান আঁচনি হ'ব মানুহৰ মুখৰ পৰা পানী টুপিও আপুনি কাঢ়ি ল'ব গতিকে মহাত্মা গান্ধীৰ আদৰ্শৰে তেনেকে নহয় আজি আমাৰ কংগ্ৰেছৰ মানুহসকলে ভাবে যে মহাত্মা গান্ধীক 2 অক্টোবৰত ফুল দিলেই হৈ যায় মই ৰাহুল গান্ধী ডাঙৰীয়াক কৈ আহিছিলোঁ চিধা কথা কৈছিলোঁ যে ৰাহুল গান্ধী ডাঙৰীয়া আপুনি আমাক যেনেকে ভয় খুৱাব খুজিছে মই ভয় নাখাওঁ মই গৌৰৱী অসমীয়া মই গৌৰৱী ভাৰতীয় আপোনাক দৰকাৰ কৰিলে ওলাই গৈ পেলাই কৈ দিম যে আপোনাৰ পাৰ্টিত মই নাই আপোনাক মই ভয় নকৰোঁ মোক দম দিব চেষ্টা কৰোঁতে মই ৰাহুল গান্ধীক মুখে মুখে কৈ আহিছিলোঁ যে কোনোবাই ক'ব পাৰে লাচিতৰ গাত তেজ আছে কিন্তু আপোনাক সন্মুখত প্ৰত্যাহ্বান জনাব পৰা তেওঁৰ সাহস নাই আমাৰ গাত অসমীয়াৰ তেজ আছে আৰু প্ৰয়োজন হ'লে আপোনাকো বুঢ়ামলি দেখুৱাব পৰা সাহস আমাৰ আছে অসমীয়াৰ সাহস আছে আমি সঁচা গান্ধীক আমি অনুসৰণ কৰিম মহাত্মা গান্ধীক আমি অনুসৰণ কৰিম দীনদয়ালজীক অনুসৰণ কৰিম শ্যামা প্ৰসাদ মুখাৰ্জীক আমি অনুসৰণ কৰিম আমি অনুসৰণ কৰিম অটল বিহাৰী বাজপেয়ীক আমি অনুসৰণ কৰিম নৰেন্দ্ৰ মোদী ডাঙৰীয়াক এখন সুৰক্ষিত অসম বনাম বিকশিত অসম বনাম এখন সমৃদ্ধিশালী অসম বনাম এয়া আমাৰ প্ৰতিশ্ৰুতি শ্ৰদ্ধা ৰাইজ ভাষণ সামৰাৰ আগতে পুনৰ এবাৰ আজিৰ যিটো পৰিৱৰ্তনৰ আৱাজ আপোনালোকে ইয়াৰ পৰা দিছে
সেয়াতে খদিয়ার পৰা ধুবুৰী লৈ সকলিয়ে খুনা পায় আহক আমি একেলগে চিঞৰো ভাৰত মাতা কি আৰু জোৰে যাতে খদিয়ার পৰা ধুবুৰী লৈ সকলিয়ে খুনি পায় তৰুণ গগৈ ডাঙৰীয়াই যাতে কইনা ধৰাত খুনা পায় ভাৰত মাতা কি নমস্কার।